সকলোলৈকে ভোগালী বিহুৰ পুনৰবাৰ শুভকামনা জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মাছৰ এটি সুন্দৰ ৰেচিপি, ভাপত দিয়া মাছৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব আৰু যিসকলে মোক আগতে ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'বোৰ চাই সঁহাৰি জনাইছে তেখেতসকলক বহুত বহুত ধন্যবাদ জনাই আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ। ৰেচিপিটোৰ বাবে বৰালি মাছ 2 পিচ ল'ব। সৰিয়হ, নহৰু আৰু জলকীয়াখিনি ভালকৈ কোমলাই পেষ্ট বনাই ল'ব লাগিব। এতিয়া বনাই লোৱা পেষ্টখিনি মাছখিনিৰ ওপৰত দি দিব লাগিব। একেবাৰে সহজ ৰেচিপি, আপোনালোকে নিশ্চয় ভাল পাব। সোৱাদমতে নিমখ দিব, হালধি গুড়ি দিব আৰু সৰিয়হৰ তেল দি মাছখিনি ভালকৈ প্ৰথমতে সানি ল'ব। তাৰপিছত 10 মিনিট সময় ৰেষ্ট হ'বলৈ দিব আৰু বনোৱাৰ আগে আগে মিক্সি জাৰটো আখলি পেলাই অলপমান পানী দি দিব আৰু কেঁচা জলকীয়া 2টা দি দিব লাগিব। পুনৰ অলপমান সৰিয়হ তেল দি ষ্টিমাৰত মাছৰ বাতিটো বহুৱাই দিব। আপোনালোকে ষ্টিমাৰ নাথাকিলে কেৰাহীটো অলপ পানী দি ষ্টেণ্ড দি বাতিটো বহুৱাই ঢাকনি লগাই দিব। ঢাকনি লগাই 15 মিনিট সময় প্ৰথমতে সিজাব লাগিব। তাৰপিছত 15 মিনিট পিছত মাছকেইপিচ খুব সাৱধানে লুটিয়াই দিব লাগিব। তাৰপিছত পুনৰ ঢাকনিখন লগাই 10 মিনিট সময় ৰাখিব লাগিব। গেছৰ জুই কিন্তু কমতেই ৰাখি মাছখিনি বনাব লাগিব। এয়া ভাপত দিয়া মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।